আহা খেলো রিলেটেড ওয়ার্ডস এই ক্রিয়াকলাপটো প্রডিজিভ ফোর স্কুল এপর লেভেল ফোরৰ ভোকেবুলারি সেকশনত দিয়া হোয়াট ইজ দ্য ওয়ার্ড কম্পারেটিভস অপোজিটস খেলৰ লগত সম্বন্ধিত রিলেটেডৰ অর্থ হৈছে সম্বন্ধিত তেন্তে রিলেটেডৰ ওয়ার্ডস হৈছে সম্বন্ধিত শব্দ তেন্তে আহা আৰম্ভ কৰো এই ক্রিয়াকলাপত খেলুয়ের সংখ্যা সমান হব লাগিব যিমান বেছি খেলুৱৈ হ'ব সেই ক্ৰিয়াকলাপটো খেলিবলৈ সিমান ভাল হ'ব ক্ৰিয়াকলাপটো আৰম্ভ কৰিবলৈ সকলো ল'ৰা ছোৱালী সকলো টুকুৰাবিলাকৰ মাজৰ পৰা নোচোৱাকৈ এটা টুকুৰা তুলিব লাগিব এই টুকুৰাবিলাকত কিছুমান শব্দ লিখা থাকিব যিবিলাক অপজিট বা কম্পাৰেটিভ এবাৰ তোমালোকে সকলোৱে হাতত টুকুৰাবিলাক লোৱাৰ পিছত তাক খোলা আৰু পঢ়া এতিয়া তোমাৰ টুকুৰাটোত দিয়া শব্দটোৰ সম্বন্ধিত শব্দটো বিচাৰিব লাগিব যদি তুমি কম্পাৰেটিভ ৱৰ্ডছ খেলটো খেলিছা তেনেহ'লে তোমাৰ টুকুৰাটোত দিয়া শব্দটোৰ কম্পাৰেটিভ শব্দ বিচৰা আৰু যদি তুমি অপজিট ৱৰ্ডছ খেলটো খেলিছা তেনেহ'লে তোমাৰ টুকুৰাটোত দিয়া শব্দটোৰ অপজিট ৱৰ্ডছ বিচৰা খৰকৈ শব্দটো বিচৰা আৰু আনন্দ লোৱা যিজনে প্ৰথমে তেওঁৰ লগৰীয়াজনক বিচাৰিব তেওঁৱেই জিকিব এই খেলটোৰ জৰিয়তে তুমি নতুন শব্দ আৰু তাৰ অৰ্থসমূহ শিকিবা